আজি মই বনাবলৈ লৈছোঁ ৰুকি লোৱা আমৰ আচাৰ আৰু এনেকৈ যদি আপোনালোকে আচাৰ বনাই থৈ দিয়ে বহুত দিনলৈকে খাই থাকিব পাৰিব। মই কিদৰে বনালোঁ আপোনালোকক তাকে দেখুৱাবলৈ লৈছোঁ। তাৰ বাবে মই ইয়াত কেইটামান আম লৈছোঁ। এতিয়া এই আমখিনি মই বাকলিখিনি ভালদৰে গুচাই ল'ম। আমখিনি বাকলি গুচোৱাৰ আগত মই ভালদৰে ধুই লৈছিলোঁ। এয়া আমখিনি বাকলি গুচোৱা হৈ গ'ল। এতিয়া এয়া মই ৰুকনিখন লৈ লৈছোঁ আৰু এই ৰুকনিখনৰ ডাঙৰ ছাইডটোৱে মই ৰুকি ল'ম। সৰু সৰু ছাইডকেইটা দি ৰুকিলে বেছি মিহি হৈ যায় আৰু খুব পানী ওলায়, সেইকাৰণে মই এই ডাঙৰ ছাইডটো ৰুকিম। আপোনালোকে যদি বেছিকৈ বনাব বিচাৰে তেতিয়া আমৰ পৰিমাণটো অলপ বঢ়াই দিব। সৰহকৈ বনাই বহুত দিনলৈ থৈ দিব পাৰে। মোৰ আচাৰ অলপ আছেই আমৰ, সেইকাৰণে মই অলপ কমকৈ বনাইছোঁ। আৰু এইখিনি মোৰ গোটেইখিনি ৰুকি লোৱা হৈ গ'ল। এই ৰুকি লোৱা আমখিনি মই এতিয়া বাতি এটাত লৈ লৈছোঁ। এতিয়া আমখিনি 1 ঘণ্টামানৰ কাৰণে নিমখত দি থ'ম আৰু এয়া মই ইয়াত 2 চামুচ নিমখ দি লৈছোঁ আৰু এইখিনি 1 ঘণ্টামানৰ কাৰণে ৰাখি দিম। আৰু এয়া প্ৰায় 1 ঘণ্টামানৰ পিছত দেখাইছোঁ চাওক, আমখিনিৰ পৰা কিমানখিনি পানী ওলাইছে। এতিয়া আমখিনি হাতেৰে ভালদৰে চেপিম। যিমান পাৰে পানী নথকাকৈ আমখিনি চেপি ল'ব, তেতিয়া শুকাওঁতে বেছি সময় নালাগে। এয়া মই ভালদৰে আমখিনি চেপি ল'লোঁ। এতিয়া এটা দিনৰ কাৰণে মই ৰ'দত দিম। যদি ৰ'দটো চোকা হয় 3-4 ঘণ্টামানৰ কাৰণে দিলেও হ'ব। আৰু মাজে মাজে আমখিনি লৰাই থাকিব লাগিব। আৰু ইয়াত এতিয়া মই অলপমান হালধি দি দিছোঁ আৰু এইখিনি এতিয়া ভালদৰে মিলাই লৈছোঁ। এয়া আমখিনি মই ৰ'দত দি দিছোঁ আৰু লগতে ভোট জলকীয়া কেইটামানো কাটি লৈছিলোঁ, সেই জলকীয়াকেইটাও দি দিছোঁ। আৰু আনফালে এয়া ৰ'দৰ পৰা আমখিনি লৈ আনিলোঁ। আমখিনি খুব ধুনীয়াকৈ শুকাই গৈছে। মই এতিয়া এই আমখিনি বাউল এটালৈ এয়া লৈ লৈছোঁ আৰু এয়া শুকুৱাই ৰখা জলকীয়াখিনিও দি দিছোঁ। এই ভোট জলকীয়া এনেদৰে দিলে খাই বহুত ভাল লাগে আৰু যদি আপোনালোকে জ্বলা নাখায় নিদিলেও কোনো কথা নাই। ইয়াত এতিয়া মছলা মিলাম। মছলাৰ ভিতৰত মই লৈছোঁ চফ, জিৰা, ধনিয়া আৰু বগা সৰিয়হ। এইখিনি মই একেলগে গুড়ি কৰি লৈছিলোঁ আৰু এয়া মছলাখিনি মই ইয়াতে দি দিছোঁ। লগতে ইয়াত মই 1 চামুচ কাশ্মীৰ ৰেড চিলি পাউডাৰ দিছোঁ। আপোনালোকে যদি কাশ্মীৰ ৰেড চিলি পাউডাৰ দিব নিবিচাৰে নিদিলেও কোনো কথা নাই। এতিয়া ইয়াত 1 চামুচ নিমখ দিছোঁ। নিমখ যিহেতু মোৰ আমত দিয়া আছে, গতিকে মই ইয়াত জোখ অনুসৰি দি লৈছোঁ। এতিয়া এই গোটেইখিনি ভালদৰে মিক্স কৰিম আৰু লগতে ইয়াত মই অলপমান কেঁচা মিঠাতেলো ব্যৱহাৰ কৰিছোঁ। মছলাৰ সৈতে এইখিনি ভালদৰে মিহলাই ল'ব লাগিব। এইদৰে আচাৰ বনালে খাই বহুত বেছি ভাল লাগে আৰু আপোনালোকে যদি এতিয়ালৈকে বনোৱা নাই এইদৰে বনাই খাই চাব পাৰে। আমৰ আচাৰ ৰেচিপি মোৰ চেনেলত আৰু দিয়া আছে আৰু যদি চাব বিচাৰে চাই ল'ব। আৰু এতিয়া এইখিনি মোৰ মিক্স কৰা হৈ গ'ল। এতিয়া এইখিনি এটা ৰাতিৰ কাৰণে ৰাখি দিম আৰু এয়া পিছদিনাখন দেখাইছোঁ চাওক কালাৰটো কিমান ধুনীয়া হৈছে। এই আচাৰটো বনাই লগালগ খাব পাৰি। ভাত ৰুটি চবৰ লগতে খাব পাৰিব। আৰু আনফালে মই চিচাৰ বটল এটা ভালদৰে ধুই ৰ'দত শুকুৱাই লৈছিলোঁ। ইয়াতে এতিয়া আচাৰখিনি ভৰাই ল'ম। আপোনালোকে যদি এতিয়ালৈকে আমৰ আচাৰ বনোৱা নাই, এই আচাৰটো বনাই গোটেই বছৰটোৰ কাৰণে ৰাখি থ'ব পাৰিব। এয়া মই আচাৰখিনি বটলটোত ভৰাই লৈছোঁ আৰু এয়া মোৰ আচাৰখিনি ভৰাই লোৱা হৈ গ'ল। আজিৰ এই আচাৰৰ ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি মোৰ চেনেললৈ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।